সমাহিত হৈ আছিল। এই সময়ছোৱাৰ ভিতৰত আমি বহু উন্নয়নমূলক কাম কাজ দেখিছিলোঁ, বহু প্ৰশাসনিক বিত্তীয় পৰিৱৰ্তন দেখিছিলোঁ আৰু চিপাজাৰৰ গৰুখুঁটিত আত্মনিৰ্ভৰশীল অসমৰো এক নতুন আৰম্ভণি আমি দেখা পাইছিলোঁ। মই ভাবোঁ যে অনাগত 4.5 বছৰত অসমৰ সকলো ৰাইজক আৰু সকলো জাতি উপজাতি সম্প্ৰদায় সকলোকে বিশ্বাসত লৈ সভ্যতা আৰু বিকাশ দুয়োটাক আগত ৰাখি আমি অসমখনক ভাৰতবৰ্ষৰ 5খন সৰ্বশ্ৰেষ্ঠ ৰাজ্যৰ ভিতৰত এখন হিচাপে আগুৱাই লৈ যোৱাৰ বাবে আমি কাম কৰি যাম। পুনৰ এবাৰ মই অসমৰ ৰাইজক অত্যন্ত শ্ৰদ্ধাৰে সৈতে তেখেতসকলৰ শ্ৰীচৰণক মই প্ৰণাম জনাইছোঁ আৰু অসমবাসী ৰাইজক পুনৰ এবাৰ কথা দিছোঁ যে আমি দুৰন্ত গতিত আগুৱাই যাম, জিৰণি আমি দুৰন্ত গতিৰে অসমৰ বিকাশৰ যাত্ৰাত পুনৰ এবাৰ আগুৱাই যাম। আপোনালোকৰ যদি কিবা প্ৰশ্ন আছে আপোনালোকে কৰিব পাৰে। ক'ব পাৰে আমাৰ কাৰ্যকৰ্তাসকল অলপমান হয় চক 2006 চনত অসম গণ পৰিষদৰ প্ৰাৰ্থী মনোৰঞ্জন দাস শেষবাৰৰ কাৰণে ভৱানীপুৰ সমষ্টিত বিজয়ী হৈছিল। 6 চনৰ পৰা 21 চনলৈ এই সমষ্টিটো UDF দলৰ অধীনত আছিল বা UDF দলৰ দখলত আছিল। অসম আন্দোলনৰ প্ৰথম শ্বহীদ খৰ্গেশ্বৰ তালুকদাৰৰ জন্মভূমি এই ভৱানীপুৰ সমষ্টিটো UDFৰ দখলত থকা জাতিটোৰ বাবে এটা লজ্জাৰ কাৰণ হৈ আছিল। আমি জাতিটোৱে ক'ৰবাত বিজয়ৰ পিছতো ক'ৰবাত আমাৰ মনত খেদ আছিল। জোনৰ বুকুত যেনেকৈ দাগ এটা থাকি গৈছে তেনেকে দুইটা নিৰ্বাচনৰ বিজয়ৰ পিছতো ভৱানীপুৰৰ বিজয়ে আমাক ক'ৰবাত আজি 2006 চনৰ পিছত সেই বেদনাখিনিক আমি ধুবলৈ পাই সেই বেদনাখিনিক আমি প্ৰাপ্তিৰ আনন্দলৈ ৰূপান্তৰিত কৰিবলৈ পাই আমি গৌৰৱ অনুভৱ কৰিছোঁ। Today's electoral victory in Assam in 5 seats, it is not a normal victory because in every seat we got victory margins which we could not achieve even during the general election. In some of the constituency we have seen margins which have never been seen by the political history of those particular constituency. We own 5 seats, probably that is an understatement. We own all the 5 seats by huge and huge margin. If you go further, we have not only owned in Assam, our alliance partner or constituent of NEDA has owned all the 3 seats in Meghalaya. Our partner has owned uncontested 1 seat from Nagaland, and we have also, MNF has also owned single seat from Mizoram. So in a way, the people of Northeast has once again reposed their faith in the leadership of Prime Minister's visionary policies. Coming back to Assam, this is truly a victory of the Prime Minister's development initiative for the state of Assam. I'd like to offer my deep gratitude to the people of Assam, Prime Minister Modi,
Home Minister Sri Amit Shah and our party president Sri J.P. Nadda for this resounding victory. Kamalji Mohan,